हेलो गुड मॉर्निंग बंधु সকল কোত আছে আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰিব আৰু ভিডিওটো লাইক কৰিব ভিডিওটো পুৰা চাব পাহৰি না যাব মই কি কৈ আছো এখন এটো কথাও শুনিব এটো হয় মেজিক এক্সপ্ৰেছ ইঞ্জিন হয় ডাইকৰ ইঞ্জিন হয় এটো কবাত ইঞ্জিন বনাইছিল গাড়ীখনৰ ইঞ্জিন বনাইছে হয় কিন্তু আপোনাৰ গাড়ীখন চলাব পৰা নাই গৰম বেছি হৈ আছে গাড়ীখন গৰম বেছি হৈ আছে কাৰণে গাড়ীখন চলাব পৰা নাই একো বেমাৰ নাপালোঁ সব চেক কৰিলোঁ লাষ্টত গৈ হেডত বেমাৰ ওলাইছে হেডটো ভাল কৰি মিলাব পৰা নাই টেভিটটো পুৰা লুজ হৈ আছে আপোনাৰ হেস্কুবিলেট দুটা সোমাই যাব ইমান গেপ হৈ আছে টেভিটৰ ইমান গেপ হৈ থাকিলে গাড়ীটো বহুত গৰম হৈ যাব আৰু টেভিটটো ভাল কৰি মিলাব লাগিব টেবলেট লাগে ইয়াত টেভিট বটন বুলি কয় এইটো মিলাম মিলাই মিলি ষ্টাৰ্ট কৰিম তাৰ পাছতহে ইয়াৰ ৰিজাল্ট ওলাই যাব সব খুলিছোঁ চাই লওক এইটো বলেৰো ইঞ্জিন খুলিছোঁ বলেৰো বি এছ ফ'ৰ ইঞ্জিন খুলিছোঁ দুটা পিষ্টন চিৰিজ হৈ গৈছে ইয়াত অভাৰ হিট হৈ গৈছিল কুলেণ্ট নাইকিয়া ৰেডিয়েটৰ ফাটি গৈছিল এনেকৈ চলাই দিলে এইখনৰো মানে ৰিং চেঞ্জ কৰিম পিষ্টন দুটা বদলি হ'ব বাকী এনেকৈ মিলাব লাগিব কাষ্টমাৰকো বচাবলগীয়া হৈছে নাই কামো হ'ব লাগিব লাইক কৰিব ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব অ'কে বাই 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 অ'কে বাই আমাৰ ইয়াত গাড়ী বনাবলৈ আহিলে টেনশ্যন নকৰিব পানী খাবলৈ পানী একো টেনশ্যন নাই